গঠনৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ বৰজাৰ বিমান বন্দৰত পুনৰ সুৰাং সিগাৰেট জব্দ কৰা হৈছে শুল্ক বিভাগে বিমান বন্দৰত জব্দ কৰে সিগাৰেট 16380 পেকেট সুৰাং সিগাৰেট জব্দ কৰা হৈছে জব্দকৃত সিগাৰেটৰ বজাৰ মূল্য হৈছে 34,67,000 টকা আইজলৰ পৰা পার্সেল যোগে সৰবৰাহৰ চেষ্টা কৰা হৈছিল দিল্লী আৰু শ্ৰীনগৰলৈ বিমান যোগে লৈ যোৱাৰ চেষ্টা কৰিছিল কিন্তু জব্দ কৰিছে ইতিমধ্যে সিগাৰেটৰ পেকেটসমূহ বৰজাৰ বিমান বন্দৰত পুনৰ সুৰাং সিগাৰেট জব্দ কৰা হৈছে শুল্ক বিভাগে অভিযান চলাই জব্দ কৰে এই সিগাৰেটসমূহ আন এক ব্ৰেকিং নিউজ মহানগৰীত আবকাৰী বিভাগৰ অভিযান মহানগৰীৰ বিভিন্ন স্থানত চুলাই বিৰোধী অভিযান বৈকুণ্ঠ নগৰৰ পৰা উলুবাৰী কছাৰী বস্তিত চলিল অভিযান আবকাৰী অভিযানত 14টাকৈ চুলাই ঘাটি ধ্বংস হৈছে সর্বমুঠ 4,000 কেজি চুলাই প্রস্তুত সামগ্রীও জব্দ করা হয়েছে 320 লিটার চুলাই 14 জোড়া হা সরঞ্জাম জব্দ করে দলটোয়ে ঘটনা সন্দর্ভত 3 জনক চুলাই ব্যবসায়ীক গ্রেপ্তার করেছে আরক্ষে ধৃত ব্যবসায়ী কেটা হয়েছে জয়রাম পাত্র কমল বড়ো আর হরিপ্রকাশ রায় মহানগৰীত আবকাৰী বিভাগৰ অভিযান মহানগৰীৰ বিভিন্ন স্থানত চুলাই বিৰোধী অভিযান চলোৱা হৈছে বৈকুণ্ঠ নগৰৰ আৰু উলুবাৰীৰ কছাৰী বস্তিত চলিছে অভিযান আবকাৰী অভিযানত 14টাকৈ চুলাই ঘাটি ধ্বংস কৰিছে সৰ্বমুঠ 4,000 কেজি চুলাই প্ৰস্তুত সামগ্ৰীও জব্দ কৰিছে 320 লিটাৰ চুলাই 14 জোৰা হা সৰঞ্জামৰ সৈতে জব্দ কৰে দলটোক আৰু ঘটনা সন্দৰ্ভত 3 জনক চুলাই ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰা হৈছে সেই ব্যৱসায়ী কেইজন হৈছে জয়রাম পাটৰ কমল বড়ো আৰু হৰিপ্ৰকাশ ৰায় ইফালে তেজপুৰ আৰক্ষী জালত পৰিছে ড্ৰাগছসহ ড্ৰাগছ সৰবৰাহকাৰী নগাঁৱৰ পৰা আনি থকা সময়তে ড্ৰাগছসমূহ জব্দ কৰা হৈছে এ এছ 12M6145 নম্বৰৰ চুইফ বাহনখনৰ পৰা জব্দ কৰা হৈছে এই ড্ৰাগছসমূহ কলিয়া ভুমুৰা দলঙৰ পৰা জব্দ কৰে বাহনখন বাহনখনৰ পৰা ড্ৰাগছৰ 6টা কণ্টেইনাৰো জব্দ কৰে ধৃত সৰবৰাহীকেইটা বৰঘাটৰ ইকবাল হুছেইন নবামৰ মইনুল হক ডিক্ৰাইজানৰ শফিকুল ইছলাম তেওঁলোককো আটক কৰা হৈছে গোটেইকেইজন ক'ৰ পৰা পাইছে গোটেইকেইজন গলিয়া বামাৰ ভিতৰত ধৰা হৈছে তেওঁলোকে নগাঁৱৰ পৰা আহি আছিলে ৰূপহীৰ পৰা ড্ৰাগছৰ এখন চুইফ্ট গাড়ীখনে আহি আছিলে সেইখন আপোনাৰ চুইফ্ট গাড়ীখন মাৰুতি চুইফ্ট বক্সাৰ লাভলীনা বৰগোহাঁই অৰ্জুন বঁটা লাভ কৰাৰ খবৰ বিয়পি পৰাৰ পিছতে আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে বৰপথাৰৰ বাসগৃহত উল্লেখ্য যে দেশৰ ক্ৰীড়া জগতলৈ আগবঢ়োৱা সফলতাৰে স্বীকৃতিস্বৰূপে কেন্দ্ৰীয় চৰকাৰে অৰ্জুন বঁটাৰে বিভূষিত কৰিছে লাভলীনাক অৰ্জুন বঁটা লাভ কৰা অসমৰ দ্বিতীয়গৰাকী বক্সাৰ লাভলীনা বৰগোহাঁই আনহাতে টকিঅ' অলিম্পিকলৈ যোগ্যতা অৰ্জনকাৰী অসমৰ প্ৰথমগৰাকী মহিলা বক্সাৰ হৈছে লাভলীনা দেশৰ ক্ৰীড়া জগতৰ সৰ্বোচ্চ সন্মান লাভ কৰাত গোলাঘাট জিলাৰ বৰপথাৰ বাৰমুখীয়াৰ বাসগৃহত এতিয়া আনন্দৰ জোৱাৰ জীয়ৰীৰ এই সফলতাত উৎফুল্লিত হৈ পৰিছে পিতৃ টিকেন বৰগোহাঁই আৰু মাতৃ মামণি বৰগোহাঁই ইফালে শুকুৰবাৰে প্ৰশিক্ষণৰ বাবে পঞ্জাৱৰ পাটিয়ালাত উপস্থিত হোৱা লাভলীনাই অৰ্জুন বঁটা লাভ কৰি যথেষ্ট সুখী আৰু অনাগত দিনত এই বঁটাই তেওঁক আগুৱাই যোৱাৰ অনুপ্ৰেৰণা যোগাব বুলিও মন্তব্য কৰে আমাৰ অৰ্জুন এৱাৰ্ডৰ ৰিজাল্টটো ওলালে এই এৱাৰ্ডটো পাই মই খুবেই সুখী এই এৱাৰ্ডটোৱে মোক অলিম্পিকৰ বাবে উৎসাহিত কৰিব আৰু খুব ভাল লাগিছে এৱাৰ্ডটোৰ খবৰ পাই আৰু এই এৱাৰ্ডটোৰ মই ক্ৰেডিট বুলি ক'বলৈ গ'লে ষ্টাৰ্টিঙৰ পৰা এতিয়ালৈকে যিসকল লোকে মোক ছাপৰ্ট কৰি আহিছে মোৰ লগত আছে তেওঁ সকলোকে মই দিব বিচাৰোঁ প্ৰথমে মোৰ মা দেউতাৰ ছাপৰ্টৰ অবিহনে মই এই জাগা নাপালোহি হয়
আৰু এই এৱাৰ্ডটোৱে মোৰ শেষ নহয়। ইয়াৰ পাছতো মোৰ এটা দীঘলীয়া জাৰ্ণি আছে, মোৰ অলিম্পিক আহি আছে। অলিম্পিকত জয়ী হৈ মই আমাৰ অসমৰ নাম উজ্বলোৱাৰ, আমাৰ ভাৰতৰ নাম উজ্বলোৱাৰ যিটো মোৰ লক্ষ্য আছে, সেই যে লক্ষ্যত মই যাতে ভালদৰে উপনীত হ'ব পাৰোঁ, সকলো অসম অসমবাসীয়ে যাতে মোক আশীৰ্বাদ কৰে, মই যেন আৰু আগুৱাই যাব পাৰোঁ। লাভলীনা হেৰি কি কয় অৰ্জুন বঁটা পাইছে অফিচিয়েল হিচাপে, আজিয়েতো লিষ্টখন পাইছোঁ আমি, সেইটো বাৰু গম পাইছোঁ আগতে, কিন্তু আজি মানে স্পষ্টকৈ পাইছোঁ। ভাল লাগিছে, বহুত ভাল লাগিছে, বেছিকৈ ভাল লাগিছে। তাই ইমান কষ্ট কৰিছে, ইমানখিনি কষ্টৰ ফল তাই পাইছে, সেইটো কাৰণে ভাল লাগিছে। মাক বাপেক হিচাপেতো আৰু বহুত ভাল লাগিছে। আমাৰ অলিম্পিকলৈ যোৱাৰ পাঠ মুহূৰ্তত আমাৰ ছোৱালীয়ে অৰ্জুন বঁটা পোৱাটো শুনি ভালেই লাগিছে, আমি যথেষ্ট আনন্দিত হৈছোঁ। আৰু এই ক্ষেত্ৰত আমি নিৰ্বাচক মণ্ডলীক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পিতৃ মাতৃ হিচাপে তাই অৰ্জুন বঁটা পোৱাৰ কাৰণে আমি সুখী।